হে দোস্ত, বহুত ভাবি শুনি এই ভিডিঅ'টো বনাবলৈ ওলাইছোঁ। কাৰণ মানে সৰু সৰু ল'ৰা ছোৱালীবিলাক মই দেখিছোঁ ভুলকৈ মটিভেট হৈ আছে ইউটিউবাৰবিলাকক লৈ পিনে। তাৰমানে কেনেকুৱা, মই গাড়ী কিনিছোঁ, গম পাইছে, থাৰ এখন। তো এই গাড়ী কিনা মানে আপোনালোকৰ মতে কি, ডিম্পুই কষ্ট কৰি কৰি ইউটিউবৰ ভিডিঅ' বনাই বনাই ইউটিউবৰ পৰা পোৱা পইচাৰে গাড়ী কিনিছে আৰু। আৰু আজি অনলি মই বুলি নহয়, আজি ইউটিউবাৰবিলাকে গাড়ী, মটৰ, টিভি, ইস্ত্ৰী, ফ্ৰিজ, দামী দামী এনেকুৱা বস্তু কিনে আৰু সেইবিলাক ভিডিঅ' ইউটিউবত দিয়ে আৰু পূৰা একদম কৈছে কষ্ট কৰি ভিডিঅ' বনাই বনাই আজি মই গাড়ী কিনিলোঁ। তো সৰু সৰু ল'ৰা ছোৱালীবিলাকে এনেকৈ ভাবে যে আমিও কষ্ট কৰিম। আজি মোৰ উদাহৰণটো এনেকৈ লয় যে ডিম্পুই চাইকেলৰ পৰা আৰম্ভ কৰি আজি ইউটিউবৰ ভিডিঅ' বনাই বনাই গাড়ী ল'ব পাৰিলে যদি আমি কিয় নোৱাৰোঁ। হয়, পাৰিব, আপোনালোকেও পাৰিব, মই ভুলকৈ ইয়াক ডিমটিভেট কৰিব বিচৰা নাই, কিন্তু ৰিয়েলিটিটো ইয়াৰ বেলেগ। আপুনি হাজাৰ কষ্ট কৰক, চবৰে লগত এইটো সম্ভৱ নহয়, এইটো বুজি উঠিব লাগিব। আৰু আজি সমাজত মই দেখিছোঁ আনকি ল'ৰা ছোৱালীটো নুবুজেয়ে মাক দেউতাকেও পোষ্ট কৰে যে ভিডিঅ' বনাওঁ। ভিডিঅ' বনোৱা ভুল কথা নহয়, ভিডিঅ' বনাব লাগে, কাৰণ ইউটিউবটো কি, অনলি ইউটিউবাৰৰ কাৰণে নহয় ন, ইউটিউবটো পাব্লিক প্লেটফৰ্ম। যেনেকুৱাকৈ আপুনি ফেচবুকত পোষ্ট দিয়ে সকলোৰে, ফেচবুকাৰ হ'ব নালাগে নহয় ফেচবুকত পোষ্ট দিবৰ কাৰণে, সকলোৱে দিব পাৰে। তেনেকুৱাকৈ ইউটিউবতো আপুনি ভিডিঅ' দিব পাৰে, কিন্তু এই ইউটিউবাৰ কিছুমান যি ইউটিউবাৰে অলপ ছাকচেছফুল ইউটিউবাৰ বুলি কওঁ, এই ছাকচেছফুল ইউটিউবাৰবিলাকক চাই চাই আপোনাৰ জীৱনটো বৰবাদ নকৰিব। মানে মই কিয় কৈ আছোঁ এনেকুৱাকৈ ভালকৈ বুজাই কৈ আছোঁ, তো বলক আমি এই ভিডিঅ'টো আৰম্ভ কৰোঁ। মানে কালি গাড়ী কিনা ভিডিঅ'টো দিয়াৰ পিছত মই কিছুমান এনেকুৱা পোষ্ট দেখিলোঁ যিবিলাক পোষ্টত মোক মানে পূৰা একদম হিৰো বনাব চেষ্টা কৰি থকা হৈছে, যে পাঁচ বছৰ আগৰ কথা, এজন সাধাৰণ ল'ৰাই চাইকেলখন লৈ সদায় নলবাৰী চহৰৰ আবেলি সময়ত ফুৰিব যায়। মানে এনেকুৱা চাইকেলৰ পৰা আৰম্ভ কৰি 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 কেনেকুৱাকৈ মই গাড়ী কিনিলোঁ, কি কৰিলোঁ, ভাল লাগে দিয়কচোন। প্ৰশংসানো কাৰ বেয়া লাগে, কিন্তু ভয়ো লাগে। ভয় মানে কি, বেয়া লাগে যে এইবিলাক চাই যদি এতিয়া বেছিভাগ মানুহে নিজৰ মেইন কামটো বাদ দি ইউটিউবত ভিডিঅ' বনোৱাত লাগি যায়, যে বেলেগ মেইন কাম, পঢ়া শুনা হওক বা যি কৰি আছিল সেইবিলাক বাদ দি যদি 100% দি দিয়ে ইউটিউবত, তে ইউটিউবততো তাৰে অতি কম মানুহে ছাকচেছ হ'ব, বেছিভাগটো আনচাকচেছফুলে হ'ব। কাৰণ ইউটিউব চলে এনেকেই, ইউটিউব অনলি কষ্টত ছাকচেছ হোৱা বস্তু নহয়। মই এজ এ ইউটিউবাৰ মই নিজেও নাজানো, মা কচম বিদ্যা হ'ব, কি দিলে ইউটিউবত ভিডিঅ'ত ভিউজ আহে, কেনেকৈ ছাকচেছ হয়। মানে আজি মোতকৈ বহুত ভাল ভিডিঅ' বনোৱা মানে ভিডিঅ'ত মানুহত ভিউ নাই, মোক মানুহে কিয় চাইছে, মোৰ ভাল ভিডিঅ'ত ভিউ নাই, কিছুমান সেই ভিডিঅ'ত বহুত ভিউ আছে। এইটো ইউটিউবটো এটা উল্টা পাল্টা বস্তু, এই উল্টা পাল্টা বস্তু মানে সেইটোত যদি আপোনাৰ জীৱনটো যদি ইয়াত যদি মেৰ পাছ খুৱাই লয়, জীৱনটো মেইনলি বৰবাদ হৈ যাব ন, যদি যোনে এই মেইন কথাটো বুজি নুঠে। ইউটিউবে কিছুমান মানুহক বহুত ছাকচেছফুল বনাই দিয়ে, কিছুমান মানুহক বহুত কষ্ট। আজি মই দেখিছোঁ সিদিনা আমাৰ ঘৰত আহিছে এটা সৰু ল'ৰা, সি ক'ৰবাত মুম্বাই না কলৈকে চাইকেল চলাই যাব, হ্যাঁ, অকলে চাইকেল চলাই যাব উইথাউট এনি টিম। হয়, এডভেঞ্চাৰ লাগে জীৱনত, চাইকেলিং লাগে, কিন্তু এটা বয়স থাকে, পঢ়া শুনা এটা বয়স থাকে, এডভেঞ্চাৰ কৰা বয়স থাকে, বা সৰু ল'ৰা ছোৱালীয়ে চাইকেল চলাই যাব পাৰে, এটা টিম মেনেজমেণ্ট লাগে। কিন্তু অনলি ইউটিউব ভিডিঅ' বনোৱাৰ কাৰণে মুম্বাই না পুনে না ক'ত যাব, ইউ যে মই ভিডিঅ' বনাম তাৰ কাৰণে মই এই এডভেঞ্চাৰটো ল'ম, তো এনেকুৱা যদি লেভেলত গুচি যায় বহুত, এইটো সেই কথা হ'ব ন। আজি যদি মই গাড়ীখন ইউটিউবৰ পইচাৰে নিকিনি বেলেগ যদি এটা বিজনেছ কৰি কিনিলোঁ হয়, বা ডাঙৰ যদি কিবা অফিচাৰ হৈ পিনে কিনিলোঁ হয়, মই বহুত বেছি হেপ্পী হ'লোহেঁতেন। কাৰণ মই জানো সেইটো পাৰ্মানেণ্ট হয়, মই জানো সেই গাড়ীখনৰ কাৰণে যিমান কষ্ট কৰিব লাগে সেইটোত মই কৰিছোঁ, কিন্তু মই ইউটিউবত সেই লেভেলত চাগে মই কষ্ট কৰা নাই যি কষ্টৰ বিনিময়ত সেই গাড়ীখন পায়। হা, আজি মাহত মোক ইউটিউবে যিমান টকা দিয়ে সেই সিমান কষ্ট মই নকৰোঁৱেই, সেইখিনি টকা পাবৰ কাৰণে এজন বেলেগ মানুহে যিমান কষ্ট কৰে, তো বুজি পাইছে। তো ইউটিউবে আমাক এটা বেলেগ লাইনত লৈ গৈ আছে, সেইটো হয়তো মই বুজি উঠিছোঁ। তো আপোনালোকক মই বুজাব চেষ্টা কৰিছোঁ যে ইয়াত ভুল নাযাব, ইউটিউবাৰবিলাকৰ লাইফ চাই পিনে আপোনালোকে ভুল নাযাব, কাৰণ ইউটিউবাৰবিলাকে লাইফ দেখাবই, কাৰণ আপোনালোকে ভাল পায়। আজি মই গাড়ীৰ ভিডিঅ' দিমেই, কিয় নিদিম, কাৰণ বেলেগ ভিডিঅ'ত ভিউ নাহিলেও গাড়ীৰ ভিডিঅ'ত ভিউ আহে, আৰু ভিউৱে আমাক পইচা দিব, মোক পইচা দিব। তো এনেকৈ দামী দামী যে অমুক টাকাৰ ফোন কিনিলোঁ, অমুক দামী অমুক ইউটিউবাৰ পইচাৰে বস্তু কিনিলোঁ, এনেকৈতো মই কমেই না, ভিডিঅ' বনাব ইউটিউবাৰবিলাকে, কাৰণ এইবিলাক চাইয়ে আপোনালোকে ভাল পায়, ভাল পায়, ভাল কথা চাই থাকক। কিন্তু এইটো নাভাবিব যে সিচোন ঘূৰি ঘূৰি ব্লগ বনাই বনাই সিচোন গাড়ীও কিনিলে, মটৰ লগাইছেচোন ঘৰত, এতিয়া সি দমকল মাৰিব নালাগে, মটৰতে পানী তুলিব, এনেকৈ নাভাবিব। সেইটো মানে এটা
হে হয় তো আপুনিও বনাওক ভিডিও নর্মেলি আপোনাৰ কামটো কৰি থাকক নর্মেলি হয়তো ইউটিউবে আপোনাক বহুত বেছি সাকসেস দি দিব পাৰে আৰু নেদিব পাৰে নেদিয়া চান্সটো বেছি আৰু দিলে ভূতৰ মাজত দুয়েজনক দিয়ে দিলে আপুনি বহুত কিবা কিবি পাব আৰু হেই যে পাব হেইটো কিন্তু কেইদিনমানৰ কাৰণে হে হ্যাঁ আপুনি এটা বিজনেস সেটআপ করলে ডাঙর অফিসার হলে হেইটো পুরো বহু দিনের লক্ষ্যে কিন্তু ইউটিউবত আপনি কিমান দিন তিষ্টি থাকবে হেইটো কারণ কারণ আপনার তো কোনো ট্যালেন্ট নাই সবটা ট্যালেন্ট থাকবে লাগে না সিঙ্গিংও ট্যালেন্ট এটা আছে সিঙ্গিং মাত্রে আপনি চলে যাব পারিব ইউটিউবত আপনি কি এটা টেস্টত চলি আছে মই তার টেস্টত চলি আছো এই টেস্টটো কেতিয়াবা নহওয়া নোহোৱা হয়ে যাব পারে না এই আপনি হজম করব লাগিব হ্যাঁ যে অনলি বস্তু দেখায় আপনি ভাল ভিডিও বনাক এডুকেশনাল ভিডিও বনাক তেতিয়া সদায় থাকি যাব যে মানে মানে সেইটোৱে কৈছোঁ আৰু সকলোৱে এনেকুৱা কথা নকয় মই কৈছোঁ কাৰণ মই নাভা নিবিচাৰোঁ যে কাৰোবাই বেলেগ নিজৰ মেইন কামটো বাদ দি ইউটিউবত আহক আমাক দেখি আমাৰ গাড়ী মটৰ দেখি আমাৰ গাড়ী মটৰ আৰু গাড়ী মটৰ ইউটিউবাৰে দেখাবই মই ক'লোৱে কাৰণ এইবিলাক চাই আপোনালোকে ভাল পায় বেলেগৰ পাৰ্চনেল লাইফ চাই ভাল পায় তো সেইবাবে দেখায় আৰু যিমান দেখাইছোঁ আমি তাৰ কিন্তু 100% সঁচা নহয় বহুতৰ সঁচা নহয় অমুক দেখায় ভোক দেখায় অমুক দেখায় বুজি পাইছে থেংক ইউ